ভণ্টি কি কৰিছ চাওঁ পানী গিলাচ আনচোন বৰ জোৰ ভাগৰ লাগিছে মই নোৱাৰো দেই কি কৰি আছো দেখা নাই নিজে লৈ খা হ'ব দে তেন্তে কামকেইটা কৰি ল বৰ জোৰ ভোকো লাগিছে ভাতকেইটা বাঢ়ি দিবিচোন মই ভাত বনোৱাই নাই মোৰ নিজৰে খাব মন নগল তই নিজে বনাই খাবি মই নোৱাৰো দিনটো যে অকল মোবাইলটোতে লাগি থাক কাৰ লগত মেছেজ কৰি থাক চাবি কিন্তু অলপ তোৰ বেছি হৈছে এই হ'ব মই এতিয়া সৰু হৈ থকা নাই তই মোক বুজাব নালাগে তই মোৰ এনেও নিজৰ দাদা ঠিকে কৈছ দে মই তোৰ নিজৰ দাদা নহয় কিন্তু তোৰ মা দেউতাই গুচি যোৱা দুদিনমানৰ আগত মোক ৰাস্তাত পাই তুলি আনি তহঁতৰ ঘৰত থাকিবলৈ খাই দিছিল আৰু তই তেতিয়া বহুত সৰু আছিলি আৰু মই তোক নিজৰ ভণ্টি হিচাপে পালোঁ তেতিয়াৰ পৰা বহুত কষ্টৰে তোক ডাঙৰ দীঘল কৰিছিলোঁ কিন্তু তই বুজি নাপালি মনত নিজানত জোনাক আছিল